নমস্কাৰ। আমি গহপুৰৰ উন্নয়নৰ কাৰণে বহুখিনি কাম আমি 15 বছৰে আনিছোঁ। 2001 চনৰ আগত বিধ্বস্ত হৈ যোৱা গহপুৰখন আমি গহপুৰলৈ বহুখিনি RCC দলং, ৰাস্তা, কালভাৰ্ট, মাথাউৰি বহুখিনি আঁচনি আমি আনিছোঁ আৰু বহু ৰাইজ উপকৃত হৈছে। আৰু অহা 5 বছৰতো আমি বিধায়িকা হৈ যিমানখিনি কাম আমাৰ বাকী আছে, আৰু বহুত কাম আমাৰ বাকী আছে, আমি সেই কামখিনি আমি হাতত ল'ম। আৰু আমাৰ এতিয়া আৰু এটা কথাত আমাৰ বেছি অনুদান হ'ব। আমাৰ প্ৰাক্তন শিক্ষামন্ত্ৰী বৰা ডাঙৰীয়া ৰাজ্যসভালৈ যোৱাত, ৰাজ্যসভাৰ সাংসদ হোৱাত, তেখেতৰ সাংসদ পুঁজি আৰু মোৰ বিধায়িকা পুঁজিৰ পৰা আমি অনুদান আনি গহপুৰত উন্নয়ন আগবঢ়াম। বিশেষকৈ আমাৰ গহপুৰখন বানপানীগ্ৰস্ত, বানপানীগ্ৰস্ত হোৱাৰ কাৰণে ৰাস্তা কালভাৰ্ট বহুখিনি বিধ্বস্ত হৈ গৈছে। সেইখিনি আমি বিশেষকৈ আমাৰ গৰাখহনীয়া, এইটো আমি প্ৰথম পদক্ষেপ ল'ম। আৰু সেইকাৰণে মই গহপুৰবাসী ৰাইজক অনুৰোধ জনাওঁ যে উন্নয়নৰ বাবে, শান্তি সম্প্ৰীতিৰ বাবে আপোনালোকৰ বহুমূলীয়া ভক্তি হাতৰ চিনত দি মোক জয়যুক্ত কৰে যেন। ধন্যবাদ।